নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ নৱম শ্ৰেণীৰ সকলো ছাত্ৰ-ছাত্ৰীলৈকে সাদৰ সম্ভাষণ জনাই মই আজি ক্লাছ 10 মুকলি কৰিছোঁ। এই ক্লাছত তোমালোকৰ ক্লাছ 9ৰ অনুমোদনী আৰ্ট ৰুল 17 নম্বৰ প্ৰশ্নটি আমি আলোচনা কৰিব ওলাইছোঁ। আৰ্ট ৰুল 17 নম্বৰ প্ৰশ্নটি আমি আলোচনা কৰিম। ইয়াত দিয়া আছে কি, ডেল্টা এ বি চিৰ বি চি ভূমি সাপেক্ষে উচ্চতা এ ডিৰ জোখ 4 চেণ্টিমিটাৰ, কিমান চেণ্টিমিটাৰ? 4 চেণ্টিমিটাৰ। পি বি চিৰ ওপৰত এটা বিন্দু যাতে বি পি গ'লো 3 চেণ্টিমিটাৰ, আৰু ডেল্টা এ বি পিৰ কালি ইজিকলটো ডেল্টা এ পি চিৰ কালি, পি চিৰ জোখ উলিয়াব দিছে। বৰমা ছাত্ৰ ছাত্ৰীসকল, যদিও মই প্ৰশ্নটো পঢ়িছোঁ, তোমালোকে বস্তুটো ভালদৰে আয়ত্ব কৰিব পৰা নাই। এতিয়া মই যদি ছবি এটা আঁকি ছবিটোৰ লগত যদি মই প্ৰশ্নটো পঢ়োঁ, তেতিয়া তোমালোকে ভালদৰে আয়ত্ব কৰিবলৈ সক্ষম হ'বা। ঠিক আছে বৰমা ছাত্ৰ ছাত্ৰীসকল, চাবা এতিয়া মই ছবিটো অংকন কৰিম। মই এটা ছবি আঁকিলোঁ, এ বি চি, এইটোৰ নাম কি, ডেল্টা এ বি চি, ডেল্টা ত্ৰিভুজ এ বি চি। ইয়াৰ এডাল উন্নতি হৈছে, এডাল উন্নতি দিছে, এডালৰ নাম হ'ল এ ডি, কিমান চেণ্টিমিটাৰ? 4 চেণ্টিমিটাৰ। কৈছে নহয় এ ডিৰ জোখ 4 চেণ্টিমিটাৰ। এতিয়া পি বি চিৰ ওপৰত এটা বিন্দু, এইডালৰ নাম বি চি, ইয়াতে দ্বি বিন্দুটো আছে, তাৰ উপৰি অন্য এটা বিন্দু কৈছে কি, পি, যাতে বি পি ইজ ইকুৱেল টু 3 চেণ্টিমিটাৰ। বিৰ পৰা পিলৈ যদি আমি যাওঁ, এইটো যদি পি লওঁ, এইখিনি কিমান চেণ্টিমিটাৰ? 3 চেণ্টিমিটাৰ। এতিয়া বৰ্মৰ ছাত্ৰ ছাত্ৰীসকল, এৰিয়া পি আমি এ পি যদি সংযোগ কৰি দিওঁ, এইটো মই ডট লাইনেদি সংযোগ কৰিছোঁ, এৰিয়া অফ ডেল্টা এ বি পি, এ বি পি এইটো, এই ডেল্টাটোৰ এৰিয়া, এই ত্ৰিভুজটোৰ কালি ইজ ইকুৱেল টু এ পি চিৰ কালি, এ পি চিৰ কালি। এতিয়া মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমাক উলিয়াব দিছে কি, পি চিৰ জোখ উলিয়াব দিছে। আমি শিকিম এইটো চলিউশ্যন, দিয়া আছে কি, দিয়া আছে চাবা, এ ডি ইকুৱেল টু 4 চেণ্টিমিটাৰ, এ ডি 4 চেণ্টিমিটাৰ, তাৰপিছত বি পি ইকুৱেল টু 3 চেণ্টিমিটাৰ, তাৰপিছত দিয়া আছে কি, পি চি ইকুৱেল টু হোৱাট, পি চি আমাক উলিয়াব দিছে, আৰু দিয়া আছে কি, ডেল্টা এ বি পিৰ কালি, ডেল্টা এ বি পি কালি সমান ডেল্টা এ পি চিৰ কালি, এ পি চিৰ। বৰ্মা ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ নিশ্চয় মনত আছে ত্ৰিভুজৰ কালিৰ এটা সূত্ৰ আছিলে কি, হাফ ইনটু ভূমি ইনটু উন্নতি। গতিকে হাফ ইনটু ভূমি ইনটু উন্নতি সেই সূত্ৰটো খটুৱাই মই যিখিনি আমাক দিয়া আছে সেইখিনি ইয়াতে ব্যৱহাৰ কৰিম। প্ৰশ্নমতে এতিয়া একৰ্ডিং টু কুৱেশ্যন, প্ৰশ্নমতে এনেকৈ লিখিব পাৰা, এই যিটো দিয়া আছে এৰিয়া অফ ডেল্টা এ বি পি ইজ ইকুৱেল টু এৰিয়া অফ ডেল্টা এ পি চি, এনেকৈ লিখিব পাৰি, মানে এ বি পি কালি ইজ ইকুৱেল টু এ পি চিৰ কালি। ইয়াত হাফ ইনটু এ বি পি ভূমি, ভূমি কোনডাল হ'ব, এ বি পিৰ কাৰণে
বিপি কমি হব আপোনালোক বিপি কিন্তু উন্নতি কোনটা হব যেহেতু এডাল 90 ডিগ্রি হয়ে থাকা নাই আমি এডাল উন্নতি বলে বিবেচনা করব নোৱাৰো গতি উন্নতি লব লাগিব আমি কি এডি ঠিক তেনেকে ইয়াতো হাফ ইনটু এপিসি ডেল্টা এ পি সি ইয়ার কারণে ভূমি কোনটা লব ডেল্টা এ পি সি ইয়ার কারণে আমি ভূমি লব লাগিব পি সি আর উন্নতি এডালে হব এ এটা হাফ হাফ দুইফালে কাটি দিব পারি বিপি মান কিমান আছিল 3 ইনটু এডি মান কিমান আছিল 4 বিপি মান 3 এডি মান 4 ইকুয়াল টু পিসি মান পিসি এ থাকি ইনটু এডি মান কিমান হব এডি মান 4 গতিকে এ 4 এ 4 ফালে কাটি দিয়া 3 ইজ ইকুয়াল টু পিসি অর্থাৎ আমাক নির্ণয় করব ছিল কি কৈছিলে কি আমাক পিসি যোগ উলিওয়া আমি এটা পিসি যোগ টু চাইলাম বাবা ছাত্র ছাত্রী সকল পিসি যোগ তোমালোকর 3 সেন্টিমিটার এটাকে এটা লিখি দিয়া নির্ণয় পিসি যোগ এটাকে নির্ণয় পিসি যোগ সমান 3 সেন্টিমিটার এটাও বলে যা ঠিক আছে বারবার ছাত্র ছাত্রী সকল আমি এই ভিডিওটিত এখিনি আলোচনা করিলো মই আশা কৰিছোঁ তোমালোকে এই প্ৰশ্নটি ভালদৰে আয়ত্ত কৰিবলৈ সক্ষম হৈছা ধন্যবাদ